শিবসাগৰত বিশ্ব পৰ্যটন দিৱস উদযাপন কৰি আৰু এই ৰান ফৰ হেৰিটেজে আমাৰ বিশ্ব পৰ্যটন দিৱসৰ লগত সংগতি ৰাখি কৰা এই সামূহিক দৌৰে আমাৰ মাজত সম্প্ৰীতি আৰু পৰ্যটনৰ দিশটো আগুৱাই নিয়াৰ কাৰণে যি ধৰণে আমি ব্যৱস্থাসমূহ কৰি আছোঁ তাক আৰু আগবঢ়াই নিব মই সকলো প্ৰতিযোগীকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ইয়াত উপস্থিত হোৱা সকলো ৰাইজলৈকে বিশ্ব পৰ্যটন দিৱসৰ শুভেচ্ছা। এতিয়া দেখা গৈছে যে কেন্দ্ৰীয়ভাৱে বিশ্বৰ পৰ্যটন এই সেউজ বিনিয়োগ কেনেধৰণে হ'ব চাওক, আমি অসমত বহুদিনৰ পৰাই আমি লক্ষ্য কৰিছিলোঁ যে প্ৰকৃতিৰ ৰক্ষা কৰি আৰু কোনো ধৰণৰ পাৰিপাৰ্শ্বিকতাৰ ওপৰত প্ৰভাৱ নপৰাকৈ আমি পৰ্যটন ক্ষেত্ৰখন আগবঢ়াই নিব লাগিব আৰু অসমৰ দৰে ৰাজ্যখনৰ কাৰণে ই আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আৰু এইবাৰ গোটেই বিশ্বতে এটা থিম হিচাপে কাম কৰা হৈছে আৰু মই ভাবোঁ যে এই ক্ষেত্ৰত আমাৰ সকলোৱে লক্ষ্য ৰাখিব যাতে গোটেই বিশ্বত আজি যিটো থিম হিচাপে কাম কৰিছে তাত যাতে আমিও সমানে অৰিহণা যোগাই কাম কৰি যাব পাৰোঁ।